নমস্কাৰ আজিৰ এই ভিডিওটো জৰিয়তে আমি শিকিবলৈ যত্ন কৰিম বিভিন্ন মডেল ভাৰ্বৰ লগত আমি কেনেদৰে বি ব্যৱহাৰ কৰিব পাৰোঁ আপোনালোকে ডেফিনেটলি দেখিছে মডেল ভাৰ্বৰ পিছত বি ব্যৱহাৰ হৈ থাকে আৰু ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ব্যৱহাৰ হৈ থাকে আৰু কিছুমান সেন্টেন্সত মডেল ভাৰ্বৰ পিছত বি থাকে আৰু তাৰ পিছত এটা অবজেক্ট থাকে এই কথাবোৰ আমি কেনেদৰে মনত ৰাখিব পাৰিম বা কেনেদৰে অতি সহজে আমি শিকিব পাৰিম যদি আপোনালোকে অতি সহজ পদ্ধতিৰে অতি সহজ ভাষাৰে শিকিব বিচাৰিছে তেতিয়াহলে এই ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক শেষলৈকে চাই থাকিলে আপোনালোকে ডেফিনেটলি জানিব পাৰিব আমি মডেল ভাৰ্বৰ পিছত কেনেদৰে বি ব্যৱহাৰ কৰিম বা কি অৰ্থত আমি বি ব্যৱহাৰ কৰিম কোনটো মডেল ভাৰ্ব ইউজ কৰিম এই সকলোখিনি আপোনালোকৰ বাবে আজি সহজ হৈ পৰিব আৰু যদি ভিডিওটো চাই ভাল পায় প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে ইনষ্টাগ্ৰামত গৈ এই আইডিটো সাৰ্চ কৰিব আৰু ফলো কৰি লব সো আহক এটা ভিডিওটো আৰম্ভ কৰোঁ এতিয়া কথা হল আমি যিকোনো মডেল ভাৰ্বৰ লগত বি কেনেদৰে ব্যৱহাৰ কৰিম আপোনালোকে ইয়াত চাৰিটা সেন্টেন্স দেখিছে এই চাৰিটা সেন্টেন্সতে মই বিভিন্ন মডেল ভাৰ্ব কেনেদৰে ব্যৱহাৰ কৰিব পাৰিব তাৰ বিষয়ে কম সো এতিয়া কথা হল আমি বিভিন্ন মডেল ভাৰ্বৰ লগত বি কেনেদৰে ইউজ কৰিম বুলি ক'বলৈ যাওঁতে আমি এই স্ট্ৰাকচাৰ দুটা প্ৰথমতে চাব লাগিব সো আপোনালোকে স্ট্ৰাকচাৰ দেখি নেভাবিব যে স্ট্ৰাকচাৰ মনত ৰাখি কেনেদৰে সেন্টেন্স ফৰ্ম কৰিম সো তেনেকুৱা নহয় জাস্ট আপোনালোকে বুজি পাবৰ বাবেহে মই স্ট্ৰাকচাৰ দুটা ইয়াত ব্যৱহাৰ কৰিছো সো প্ৰথম স্ট্ৰাকচাৰটো কি কৈছে মডেল ভাৰ্বৰ পিছত বি থাকিব সাবজেক্টৰ পিছত মডেল ভাৰ্ব থাকিব তাৰ পিছত বি থাকিব তাৰ পিছত অবজেক্ট এটা থাকিব সদায় এই স্ট্ৰাকচাৰটো হ'ব এই স্ট্ৰাকচাৰটোৱে কি বুজাব কোনো এজন ব্যক্তিৰ স্থিতিৰ বিষয়ে ক'ব কোনোবা এজন ব্যক্তি আমুকত আছে আমুকত থাকিব লাগে আমুকত থকা উচিত এনে ধৰণে বৰ্তমান সময়ত যেতিয়া বৰ্তমান সময়ক লৈ আপুনি যেতিয়া কোনোবা এটা সম্ভাৱনাৰ কথা ক'বলৈ যাব তেনেকুৱা ক্ষেত্ৰত আমি এই স্ট্ৰাকচাৰটো ফলো কৰিম যেতিয়া যেটো মানে ষ্টেট অফ বিইং বুলি কোৱা হয় ষ্টেট অফ বিইঙত কোনো ভাৰ্ব নাথাকে সো ঠিক আছে এই যেটো সেকেন্ড স্ট্ৰাকচাৰ দেখিছে এই সেকেন্ড স্ট্ৰাকচাৰটোৱে কি ক'ব বৰ্তমান সময়ত বা কন্টিনিউয়াস টাইমত প্ৰেজেন্ট টাইমত কোনো এটা কাম কৰি থকা উচিত কৰি থাকিব পাৰে কৰি থাকিব লাগে এনে ধৰণে যেতিয়া আপুনি সম্ভাৱনা ব্যক্ত কৰিবলৈ যাব তেনেকুৱা ক্ষেত্ৰত আমি মডেল ভাৰ্বৰ পিছত বি ব্যৱহাৰ কৰিম তাৰ পিছত সদায় আমি ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ব্যৱহাৰ কৰিম সো সদায় মনত ৰাখিব এই দুয়োটা বাক্যই বৰ্তমান সময়ত কোনো এটা সম্ভাৱনাৰ কথা যেতিয়া আপুনি ব্যক্ত কৰিবলৈ যাব তেনেকুৱা ক্ষেত্ৰত এই দুটা স্ট্ৰাকচাৰ ব্যৱহাৰ কৰিব লাগিব যদি ষ্টেট অফ বিইঙৰ কথা মানে বৰ্তমান মানুহজনৰ স্থিতি ক'ত থাকিব পাৰে কি কৰিব পাৰে সো তেনেকুৱা কথা যদি ক'বলৈ যায় তেনেকুৱা ক্ষেত্ৰত আমি ষ্টেট অফ বিইঙৰ কাৰণে অবজেক্ট ব্যৱহাৰ কৰিম তেওঁ অফিচত থাকিব পাৰে তেওঁ অফিচত থকা উচিত তেওঁ অফিচত থাকিবই লাগিব তেওঁ অফিচত থাকিলে হেতেন এনে ধৰণৰ বাক্য ক'বলৈ যাওঁতে আমি সেই বাক্যটোত কোনো ভাৰ্বৰ ব্যৱহাৰ নকৰো তেতিয়া আমি অবজেক্ট ব্যৱহাৰ কৰো যদি আমি অন্য ধৰণৰ এই স্ট্ৰাকচাৰটোৰ মতে বিভিন্ন সেন্টেন্স ক'ব পাৰো আমি ক'ব পাৰো যে তেওঁ অফিচত কাম কৰি থাকিব পাৰে তেওঁ এতিয়া পঢ়ি থাকিব পাৰে তেওঁ পঢ়ি থকা উচিত তেওঁ পঢ়ি আছে সাগে তেওঁ পঢ়ি থাকিলে হেতেন এনে ধৰণৰ বাক্য যেতিয়া আমি বৰ্তমান সময়ক লৈ সম্ভাৱনা ব্যক্ত কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি এই স্ট্ৰাকচাৰটো ফলো কৰো এতিয়া চাওক সেই মডেল ভাৰ্ব কেটা আমি অলৰেডি ইয়াৰ আগৰ ক্লাছটো শিকি আহিছিলো মডেল ভাৰ্ব কি কি আছিল মডেল ভাৰ্বৰ বিষয়ে আমি শিকিছিলো কুড উড শুড মে মাইট আৰু মাষ্ট এই মডেল ভাৰ্ব কেটা খুব বেছিকৈ ব্যৱহাৰ হোৱা দেখিবলৈ পোৱা যায় গতিকে আমি এই মডেল ভাৰ্ব কেটাৰ বিষয়ে যিমান পাৰো শিকিব লাগে সো এতিয়া চাওক কুড মানে কি আছিল পাৰিলু হেতেন বা পাৰিছিল তেনেকুৱা অৰ্থ প্ৰকাশ কৰে উড মানে অকল হেতেন প্ৰকাশ কৰে ঠিক তেনে ধৰণে শুড মানে উচিত প্ৰকাশ কৰে মে আৰু মাইট মানে কম সম্ভাৱনা বেছি সম্ভাৱনা প্ৰকাশ কৰে আৰু মাষ্ট মানে কৰিবই লাগিব কম্পালচনৰ কথা প্ৰকাশ কৰে সো এতিয়া চাওক আমি এই কথা জানি লোৱাৰ পিছত আমি দুই চাৰিটা সেন্টেন্স প্ৰেক্টিস কৰি চালে আপোনালোকৰ বাবে এই কনসেপ্টটো সম্পূৰ্ণ ইজি হৈ যাব সো এতিয়া চাওক এই বাক্যটো চাওক প্ৰথম বাক্যটো কি কৈছে সি তাৰ পিছত মই এটা খালি ঠাই দি থোৱা আছে সো সি তাৰ পিছত খালি ঠাই দি থোৱা আছে তাৰ পিছত মই বি ব্যৱহাৰ কৰিছো ইয়াত এই খালি ঠাইত আমি কিবা এটা মডেল ভাৰ্ব ব্যৱহাৰ কৰিম সো চাওক সি ডেশ বি এট অফিস সি ডেশ বি এট অফিস মানে এই বাক্যটো তাই অফিসত তাৰ পিছত আপুনি যেটো অৰ্থ প্ৰকাশ কৰিব বিচাৰে যেটো অৰ্থৰ কাৰণে আপুনি যেটো অৰ্থ প্ৰকাশ কৰিব বিচাৰে সেই অৰ্থটোৰ মতে আপুনি ইয়াৰ পৰা এটা মডেল ভাৰ্ব চুজ কৰি এই স্থানত বহাই দিলে আপোনাৰ বাক্য কেতিয়াও ভুল হ'ব নোৱাৰে আপুনি কোনোটো মডেল ভাৰ্ব এক্সট্ৰা কৈ শিকাৰ কোনো প্ৰয়োজন নাই সো এতিয়া চাওক এই বাক্যটো চাওক সি ডেশ বি এট অফিস আপুনি যদি কয় তাই অফিসত থাকিব পাৰে বুলি কোৱাৰ লগে লগে আপুনি কুড ইউজ কৰিব
সো অলৰেডি মই কৈ আহিলো কুড মানে পাৰে সম্ভাৱনা বুজাবৰ বাবে আমি কুড ইউজ কৰো সো তেতিয়া আমি কম সি কুড বি এট অফিস তাই অফিসত থাকিব পাৰে বৰ্তমান সময়ত থাকিব পাৰে সো বৰ্তমান সময়ৰ কথা আমি কৈছো ঠিক তেনে ধৰণে যদি আপুনি উড ব্যৱহাৰ কৰে উডটোৱে হেটেন বুজাব তেতিয়া আপোনাৰ বাক্যটো কি ক'ব সি উড বি এট অফিস সি উড বি এট অফিস তাই অফিসত থাকিলে হেতেন তাই অফিসত এতিয়া থাকিলে হেতেন তেনেকুৱা অৰ্থ তাই যদি আজি তালৈ নগল হয় তাই এতিয়া অফিসত থাকিলে হয় সি উড বি এট অফিস ৰাইট নাও সি উড বি এট অফিস ৰাইট নাও তাই এই মুহূৰ্তত অফিসত থাকিলে হেতেন ঠিক তেনে ধৰণে যদি আপুনি শুড ব্যৱহাৰ কৰে সি শুড বি এট অফিস তাই অফিসত থকা উচিত ঠিক তেনে ধৰণে আপুনি যদি মে ব্যৱহাৰ কৰে আপুনি ক'ব পাৰে সি মে বি এট অফিস তাই অফিসত আছে সাগে তাই অফিসত আছে সাগে মাইট থাকিলে মানে কম সম্ভাৱনা বুজাব ঠিক তেনে ধৰণে আপুনি যদি মাস্ট ইউজ কৰে তেতিয়া কি ক'ব সি মাস্ট বি এট অফিস তাই অফিসত থাকিবই লাগিব তাই অফিসত থাকিবই লাগিব আপুনি আপোনাৰ সম্ভাৱনাৰ বিষয়ে কৈছে কিন্তু আপুনি নিশ্চিত হৈ কৈছে যে সি মাস্ট বি এট অফিস তাই অফিসত থাকিবই লাগিব সো তেনেকুৱা ক্ষেত্ৰত আমি মাস্ট ব্যৱহাৰ কৰিম ঠিক তেনে ধৰণে নেক্সট সেন্টেন্সটো সক নেক্সট সেন্টেন্সটো কি কৈছে হি তাৰ পিছত খালি ঠাই আছে বি there with her right now she dash be there with her right now এটা সক হি তাই লগত এই মুহূৰ্তত তাই লগত বাক্যটো যদি এই খালি ঠাইটো একো নধৰে তেতিয়া হ'ব হি মানে এই মুহূৰ্তত তাইৰ লগত কি তাইৰ লগত থাকিব পাৰে থকা উচিত থাকিলে হেতেন এনে ধৰণে আপুনি যি কোনো অৰ্থ প্ৰকাশ কৰিব পাৰে বা আছে সাগে বা থাকিবই লাগে যিটো অৰ্থ আপুনি প্ৰকাশ কৰিব বিচাৰে সেই অৰ্থটো অনুসৰি আপুনি এই মডেল ভাৰ্ব কেইটাৰ পৰা যিটো আপোনাৰ মিনিংৰ প্ৰয়োজন সেই মডেল ভাৰ্বটো ইয়াত ইউজ কৰক আপুনি যদি ক'ব বিচাৰে যে তাই এতিয়া হি এতিয়া তাইৰ লগত থাকিলে হেতেন হি এতিয়া তাইৰ লগত থাকিলে হেতেনৰ কাৰণে আপুনি উড ইউজ কৰিব তেতিয়া আপুনি ক'ব হি উড বি দেয়াৰ উইথ হাৰ ৰাইট নাও হি উড বি দেয়াৰ উইথ হাৰ ৰাইট নাও এই মুহূৰ্তত হি তাইৰ লগত থাকিলে হেতেন এই মুহূৰ্তত হি তাইৰ লগত থাকিলে হেতেন হি ধৰক কৰবালৈ গুচি গ'ল হি নোযোৱা হলে হি এই মুহূৰ্তত তাইৰ লগত থাকিলে হেতেন আপুনি ক'ব পাৰে যে হি তাইৰ এই মুহূৰ্তত তাইৰ লগত থকা উচিত হি এই মুহূৰ্তত তাইৰ লগত থকা উচিত তেতিয়া আপুনি উচিতৰ কাৰণে কি ব্যৱহাৰ কৰিব শুড ব্যৱহাৰ কৰিব তেতিয়া আপুনি ক'ব হি শুড বি দেয়াৰ উইথ হাৰ ৰাইট নাও হি শুড বি দেয়াৰ উইথ হাৰ ৰাইট নাও হি বৰ্তমান বা এই সময়ত তাইৰ লগত থকা উচিত সো সকলোখিনি বৰ্তমানৰ কাৰণে ব্যৱহাৰ হ'ব সো আপুনি ক'ব পাৰে যে হি তাইৰ লগত থাকিব পাৰে হি এই মুহূৰ্তত তাইৰ লগত থাকিব পাৰে বুলি কোৱাৰ লগে লগে আপুনি কুড ইউজ কৰিব তেতিয়া আপুনি ক'ব হি কুড বি দেয়াৰ উইথ হাৰ ৰাইট নাও হি কুড বি দেয়াৰ উইথ হাৰ ৰাইট নাও হি তাইৰ লগত এই মুহূৰ্তত থাকিব পাৰে সো প্ৰেজেন্ট টাইমৰ কথা প্ৰকাশ কৰিব সো এনে ধৰণে আপোনাৰ যিটো মডেল ভাৰ্ব দৰকাৰ হয় তাৰ বিষয়ে আপুনি ইউজ কৰিব ঠিক আছে এতিয়া আমি এই যিটো দ্বিতীয় ষ্ট্ৰাকচাৰটোৰ মতে আমি দুটা সেন্টেন্স চাও সো প্ৰথম সেন্টেন্সটো চাওক প্ৰথম সেন্টেন্সটো কি কৈছে সি ডেশ বি সো বাক্যটো চাওক সি ডেশ বি স্লিপিং নাও এই বাক্যটোত আমি এই খালি ঠাইডোখৰত যিটো মডেল ভাৰ্ব লাগে আমি তাক ব্যৱহাৰ কৰিব পাৰোঁ বাক্যটোৱে কি ক'ব চাওক সি ডেশ বি স্লিপিং নাও তাই এতিয়া শুই থাকিব তাৰ পিছত আপোনাক যি অৰ্থ লাগে তাই শুই থাকিলে হেতেন শুই থাকিব পাৰে শুই থাকিবই লাগিব শুই আছে সাগে যি অৰ্থৰ প্ৰয়োজন হয় সেই অৰ্থৰ মতে যিটো মিনিং এই মডেল ভাৰ্ববোৰে প্ৰকাশ কৰে সেই মডেল ভাৰ্বটো আনি আপুনি এই সেন্টেন্সটোত ব্যৱহাৰ কৰক আপুনি যিমান প্ৰেক্টিস কৰিব সিমান আপোনালোকৰ বাবে এই কনসেপ্টবোৰ ইজি হৈ যাব সো আপুনি যদি কুড ব্যৱহাৰ কৰে সি কুড বি স্লিপিং নাও তাই এতিয়া শুই থাকিব পাৰে সি কুড বি স্লিপিং নাও তাই এতিয়া শুই থাকিব পাৰে যদি উড ইউজ কৰে হেতেন বুজাব সি উড বি স্লিপিং নাও সি উড বি স্লিপিং নাও তাই এতিয়া শুই থাকিলে হেতেন তাই এই মুহূৰ্তত শুই থাকিলে হেতেন ঠিক আছে ঠিক তেনেধৰণে যদি শুড ইউজ কৰে তেতিয়া বাক্যটো হ'ব সি শুড বি স্লিপিং নাও সি শুড বি স্লিপিং নাও তাই এতিয়া শুই থকা উচিত উচিত বুজাই সো আমি কম সি শুড বি স্লিপিং নাও তাই এই মুহূৰ্তত শুই থকা উচিত ঠিক তেনেধৰণে নেক্সট মডেল ভাৰ্বটো মে বা মাইট আপুনি ইউজ কৰিব পাৰে সি মে বি স্লিপিং নাও তাই এতিয়া শুই আছে সাগে সি মাইট বি স্লিপিং নাও তাই এতিয়া শুই আছে সাগে কিন্তু মেটোৱে অলপ বেছি সম্ভাৱনা বুজায় মাইটটোৱে অলপ কম সম্ভাৱনা বুজায় যদি আপুনি মাস্ট ইউজ কৰে তেতিয়া আপুনি ক'ব সি মাস্ট বি স্লিপিং নাও সি মাস্ট বি স্লিপিং নাও তাই এই মুহূৰ্তত শুয়ে থাকিব লাগিব তাই এই মুহূৰ্তত শুয়ে থাকিব লাগিব আপুনি সম্ভাৱনা ব্যক্ত কৰিছে কিন্তু আপুনি নিশ্চিত হৈ কৈছে তেনেকুৱা ক্ষেত্ৰত আপুনি মাস্ট ব্যৱহাৰ কৰিব এটা চাওক নেক্সট সেন্টেন্স কি কৈছে হি তাৰ পিছত আমি ব্ল্যাঙ্ক এৰি গৈছো তাৰ পিছত বি ওয়াচিং এ মুভি ৰাইট নাও বাক্যটো চাওক হি ডেজ বি ওয়াচিং এ মুভি ৰাইট নাও মানে এই মুহূৰ্তত হি এখন সিনেমা চাই তাৰ পিছত আপোনাক যি অৰ্থ লাগে সেই অৰ্থটো প্ৰকাশ কৰক সেই মডেল ভাৰ্বটো ব্যৱহাৰ কৰক আপুনি যদি ক'ব বিচাৰে হি এই মুহূৰ্তত এখন সিনেমা চাই থকা উচিত
আপুনি বাক্যটো কৈছে যে হি এই মুহূৰ্তত এখন সিনেমা চাই থকা উচিত এই মুহূৰ্তত বৰ্তমানৰ সময়ত কন্টিনিউয়াছত বাক্যটো আপুনি কিন্তু সম্ভাৱনাত ব্যক্ত কৰিছে সো তেতিয়া উচিত বুলি কোৱাৰ লগে লগে আপুনি শুড ব্যৱহাৰ কৰিব আপুনি ক'ব যে হি শুড বি ওয়াচিং এ মুভি ৰাইট নাও হি শুড বি ওয়াচিং এ মুভি ৰাইট নাও হি এই মুহূৰ্তত এখন সিনেমা চাই থকা উচিত ঠিক আছে আপুনি যদি ক'ব বিচাৰে হি এই মুহূৰ্তত এখন সিনেমা চাই আছে সাগে হি এই মুহূৰ্তত এখন সিনেমা চাই আছে সাগে বুলি কওঁতে আপুনি মে বা মাইট ইউজ কৰিব কম সম্ভাৱনাৰ কাৰণে মে বেছি কম সম্ভাৱনাৰ কাৰণে মাইট বেছি সম্ভাৱনাৰ কাৰণে মে সো আপুনি ক'ব হি মে বি ওয়াচিং এ মুভি ৰাইট নাও হি মে বি ওয়াচিং এ মুভি ৰাইট নাও হি এই মুহূৰ্তত এখন সিনেমা চাই আছে সাগে যদি আপুনি কয় হি এই মুহূৰ্তত এখন সিনেমা চাই থাকিবই লাগিব তেতিয়া আপুনি ক'ব হি মাষ্ট বি ওয়াচিং এ মুভি ৰাইট নাও হি মাষ্ট বি ওয়াচিং এ মুভি ৰাইট নাও হি এই মুহূৰ্তত এখন সিনেমা চাই থাকিবই লাগিব যদি আপুনি হেটেন ব্যৱহাৰ কৰে তেতিয়া আপুনি ক'ব হি উড বি ওয়াচিং এ মুভি ৰাইট নাও হি উড বি watching a movie right now হি এই মুহূৰ্তত এখন সিনেমা চাই থাকিলে হেতেন যদি আপুনি could ব্যৱহাৰ কৰে আপুনি ক'ব he could be watching a movie right now he could be watching a movie right now হি এই মুহূৰ্তত এখন সিনেমা চাই থাকিব পাৰে সো আমি এনে ধৰণে বিভিন্ন বাক্য কওঁ তেও এটি এটো কৰি থাকিব পাৰে তেও এখন সিনেমা চাই থাকিব পাৰে এনে ধৰণে আমি বিভিন্ন বাক্য কওঁ এই বাক্যবোৰৰ কাৰণে বা এই বাক্যবোৰ কবৰ কাৰণে আমাক এই মডেল ভাৰ্ববোৰ মিনিং অনুসৰি আমি ইউজ কৰিব জানিলে আমাৰ সেন্টেন্সবোৰ আমি ফৰ্ম কৰিব পাৰিম আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে আমি মডেল ভাৰ্বৰ লগত কেনেদৰে বি ব্যৱহাৰ কৰিব পাৰো মডেল ভাৰ্বৰ লগত কেনেদৰে বি ব্যৱহাৰ কৰো সঠিকভাৱে জানিব পাৰিলে বুজিব পাৰিলে তেতিয়াহলে প্লিজ এই ভিডিওটো লাইক আৰু শেয়াৰ কৰি যাবলৈ সমুলি নাপাহৰিব আৰু আপোনালোকে মোক কমেন্ট কৰি জনাবলৈ টোটেলি নাপাহৰিব আৰু যদি এই ভিডিওটো এতিয়ালৈকে শেয়াৰ কৰা নাই সকলোকে শেয়াৰ কৰি দিয়ক যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আপোনালোকৰ বাবে ৰেগুলাৰ আনি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ টাইম মতে চাব পাৰিব Thank you for watching this video.